এডভেঞ্চাৰ ফিল্ম মানে সাতখন আটাইতকৈ ভাল সাতখন এডভেঞ্চাৰ ফিল্ম আৰু এডভেঞ্চাৰ ফিল্ম আপোনালোকে জানে চাগৈ এডভেঞ্চাৰৰ ওপৰত মানে বনোৱা সাতখন ফিল্ম বেষ্ট ফিল্ম বুলি ক'ব পাৰি ইট প্লাছ ৰেটিং আছে ইয়াতে আই এম টি ভি ৰেটিং অনুসৰি ঠিক আছে ইট প্লাছ ওপৰত হাতৰ মানে ঠিক আছে চ' সেই হাতখন মুভিনো কি কি বলক আলোচনা কৰোঁ আমি এইখন এখন এইখন এখনকৈ চ' ছেভেন পেট বেষ্ট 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 ছেভেন বেষ্ট এডভেঞ্চৰ ফিল্ম উইথ ইট প্লাছ ৰেটিংছ আপুনি দেখি আছে স্ক্ৰীণত ঠিক আছে বোলক এইখন এখন চাই লওঁ গাইজ চ' এইখন আছিলে নাম্বাৰ ওৱান এইটো আইয়াপানুম আই পানুম আইয়া আইয়াপ পানুম ঠিক আছে আৰু আই য়াপ পান এইখন দুহেজাৰ বিছ চনতে ৰিলিজ হৈছিল আৰু এইখন ৰেটিং আছে আপুনি চাই লওক এইট প্লাছ ছিক্স এইট পইণ্ট ছিক্স ৰেটিং আছে ইয়াতে আই এম টি ভি ৰেটিং অনু ঠিক আছে এ ক্লাছ বিটুইন ঠিক আছে এইবিলাক পঢ়ি ল'ব ছ' এইখন আছিলে নাম্বাৰ ওৱানৰ ত' আই য়া আই আপ পানুম আইয়াপ পানম আই আপ পানুম ৰিলিজ হৈছিল আপোনাৰ দুহেজাৰ বিছ চনত চ' নেক্সটখন আহিলে আপোনাৰ মেডমেক্স মেথমেক্স এম এ ডি এম এ এক্স মেডমেক্স ফৰি ৰোড ফিউৰি ৰ'ড এণ্ড এইখন ৰিলিজ হৈছিল আপোনাৰ দুহেজাৰ পোন্ধৰ চনত মানে দুহেজাৰ পোন্ধৰ চনতে ৰিলিজ হৈছিল আৰু ৰেটিংটো চাই লওক ইয়াৰ ৰেটিং হ'ল আপোনাৰ ইট পইণ্ট ফাইভ ৰেটিং আছে ঠিক আছে এইখন ভাল ফিল্ম মানে চাব পাৰি ইট পইণ্ট ফাইভ ৰেটিং এটা ভাল ৰেটিং আৰু চ' যিয়ে নহওক নামটো হৈছিল আপোনাৰ মেডমেক্স ফৰি ৰ'ড দুহেজাৰ পোন্ধৰ চনত ৰিলিজ হৈছিল এইখন ত' বলশ এইবিলাক মানে চব এডভেঞ্চাৰ ফিল্ম হয় ব'লকনেজখন চ' এডভেঞ্চাৰ ফিল্মৰ ভিতৰত আটাইতকৈ ভাল চিনেমা এইখিনি চ' নাম্বাৰ থ্ৰীটো আহিলে ব্লেক বেক টু দ্য ফিউচাৰ বেক টু দ্য ফিউচাৰ মানে ফিউচাৰ টু বেক টু দ্য ফিউচাৰ আৰু এইখন ৰিলিজ হৈছিল নাইণ্টিন এইট্টি ফাইভ বহুত পুৰণা চিনেমা বাই নাইণ্টিন এইট্টি ফাইভ আৰু ইয়াৰ ৰেটিং আছে আপোনাৰ এইট পইণ্ট ফাইভ ঠিক আছে এটা ভাল ৰেটিং বহুত পুৰণা চিনেমা তথাপি ভাল ৰেটিং এটা নামটো হ'ল আপোনাৰ বেক টু দ্য ফিউচাৰ ঠিক আছে ছ' নেক্সট আহিলে আপোনাৰ এইখন ইণ্ডিয়ানা জন্স এণ্ড দ্য ৰাইডাৰ্ছ ইণ্ডিয়ানা জন্ছ এণ্ড দ্য ৰাইডাৰ্ছ অফ দ্য ল'চ এ আৰ কে আৰু এইখন ৰিলিজ হৈছিল আপোনাৰ নাইনটিন এইট্টি ওৱানত মানে বহুত পুৰণা চিনেমা এইখনৰ নাইণ্টিন এইট্টি ওৱানত ৰিলিজ হৈছিল আৰু ইয়াৰ ৰেটিংটো আছে আপোনাৰ এইট পইণ্ট ফ'ৰ এইট পইণ্ট ফ'ৰ ৰেটিং আছে ঠিক আছে ছ' নাম আছিলে আপোনাৰ ইণ্ডিয়ানা জন্ছ এণ্ড দ্য ৰাইডাৰ্ছ অফ দ্য ল'ছ এ আৰ কে বহুত দীঘলীয়া নাম যিয়ে নহওক ব্লক পলক ব্লক পলক বলক পলক নেক্সট নেক্সট আহিলে আপোনাৰ এইখন দ্য গ্ৰেট স্কেফ দ্য গ্ৰেট স্কেফ আৰু এইখন ৰিলিজ হৈছিল আপোনাৰ নাইণ্টিন ছিক্সটি থ্ৰীত ঊনৈছশ তেষট্টি চনত জন্ম হোৱা জন্ম হোৱা নহয় নহয় ৰিলিজ হোৱা আপোনাৰ নাইনটিন ছিক্সটি থ্ৰীত ৰিলিজ হোৱা এইখন দ্য গ্ৰেট স্কেফ আৰু ইয়াৰ ৰিলিজ হৈছিল ৰিলিজ নহয় ৰেটিং আছে আপোনাৰ এইট পইণ্ট টু আছে ভাল ৰেটিং ঠিক আছে পলক গ্ৰেট নেক্সট নাম্বাৰ নেক্সট মানে নেক্সট ছিক্সত আহিলে আপোনাৰ ইন টু দ্য ৱাইল্ড ইন টু দ্য ৱাইল্ড ইন টু দ্য ৱাইল্ড আৰু দুহেজাৰ সাত চনত ৰিলিজ হৈছিল এইখন আৰু ইয়াৰ ৰেটিং আছে আপোনাৰ এইট পইণ্ট ওৱান এইট পইণ্ট ওৱান ইন টু দ্য ৱাইল্ড ঠিক আছে ব্লক গাইচ নেক্সটখন মানে অন্তিমখন মানে নাম্বাৰ সাতত চাই লওঁ চ' নাম্বাৰ সাতত আহিলে আপোনাৰ এইখন জোৰাছিক পাৰ্ক জোৰাছিক পাৰ্ক এইখন খুবেই জনপ্ৰিয় মুভি চিনেমা জনপ্ৰিয় চিনেমা সকলোৰে জোৰাছিক পাৰ্ক যোৰাশিফ পাছ জোৰাশিফ পাছ জোৰাশি পাস আৰু এইখন ৰিলিজ হৈছিলে আপোনাৰ নাইনটিন নাইণ্টি থ্ৰী ঊনৈছশ তিৰান্নব্বৈ চনত ৰিলিজ হোৱা এইখন জোৰাশি পাস আৰু ইয়াৰ ৰিলিজ মানে ৰিলিজ নহয় আপোনাৰ ৰেটিং আছে আপোনাৰ এইট পইণ্ট ওৱান ঠিক আছে ছ' গা এই যিখিনি আছিলে আপোনাৰ এডভেঞ্চাৰ মুভিৰ ওপৰত পোনোৱা সাতখন আটাইতকৈ ভাল মুভি মানে ভাল ৰেটিং টকা সাতখন মুভি এডভেঞ্চাৰ মুভি চ' ছেভেন এডভেঞ্চাৰ ফিল্ম এইট এইট পইণ্ট জিৰ' ৰেটিং আছে এইট প্লাছৰ ৰেটিং আছে চ' নামবোৰ আৰু পৰা ৰিপিট কৰিছোঁ প্ৰথমখন আছিলে আপোনাৰ নয়া আইয়া আই আই পা আই পানুম তাৰপিছত এইট পইণ্ট ছিক্স ৰেটিং আছে ইয়াৰ নাম্বাৰ টুত আছিলে মেক্স মেট মেক্স আৰু ইয়াৰ ৰেটিং আছে আপোনাৰ এইট পইণ্ট ফাইভ ৰেটিং আছে মেডমেক্স ফুৰি ৰ'ড এইট পইণ্ট ফাইভ ৰেটিং ইয়াৰ নাম্বাৰ থ্ৰীত আছিলে বেক টু দ্য ফিউচাৰ আৰু ইয়াৰ ৰেটিং আছে আপোনাৰ এইট পইণ্ট ফাইভ নাম্বাৰ ফ'ৰত আছিলে আপোনাৰ ইণ্ডিয়ানা জনছ এণ্ড দ্য ৰাইডাৰ্ছ অফ দ্য ল'চ এ আৰ কে আৰু ইয়াৰ ৰেটিং আছে আপোনাৰ এইট পইণ্ট ফ'ৰ ৰেটিং আছে তাৰপিছত নাম্বাৰ ফাইভত আছিলে দ্য গ্ৰেট স্কেফ আৰু ইয়াৰ ৰেটিং আছে এইট পইণ্ট টু তাৰপিছত নাম্বাৰ ছিক্স আছিলে ইন টু দ্য ৱাইল্ড আৰু ইয়াৰ ৰেটিং আছে আপোনাৰ এইট পইণ্ট ওৱান এইট পইণ্ট ওৱান ৰেটিং আছে ইন টু দ্য ৱাইল্ড এণ্ড দ্য লাষ্ট ওৱান মানে লাষ্টখন মানে নাম্বাৰ হাট নাম্বাৰ হাটৰ আছিল জোৰাছিক পাৰ্ক আৰু ইয়াৰ ৰেটিং আছে আপোনাৰ হ'ব এইট পইণ্ট ওৱান ৰেটিং এইট পইণ্ট ওৱান জোৰাছিক পাৰ্ক ঠিক আছে ছ' গাইছ এইখিনি আছিল আপোনাৰ সাতখন বেষ্ট এডভেঞ্চাৰ ফিল্ম একৰ্ডিং টু আই এম ডি ভি ৰেটিংছ আৰু ঠিক আছে আই এম ডি ভি ৰেটিংছ অনুসৰি এইকেইখন আটাইতকৈ ভাল এডভেঞ্চাৰ মুভি সাতখন আটাইতকৈ ভাল এডভেঞ্চাৰ মুভি ছ' গাইছ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে এণ্ড যদি ভাল পালে অভিয়াছলি ডু লাইক এণ্ড ড'ন ফৰ গেট টু ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল ঠিক আছে ছ' মিল্টে হে গাইজ ফিল্ড নেক্সট ভিডিঅ' বাৰু টিল দেন বাই গাইছ এণ্ড চি ইন দা নেক্সট ভিডিঅ'